গুড মৰ্ণিং গান কিছু তই অলপ দিছ দেই ধুনীয়াকে গোটাই গোপা আপোনাৰ আশীৰ্বাদতে আমি ভক্ত চাই হয় ছাৰ গোটাই গোপা আপোনাৰ আশীৰ্বাদতে আমি মগ্ন বৰ বেয়া দিছ কিন্তু দেই তহঁতি বাৰু গাইজ যি কি নহওক আজি ক্লাছটো আমি আৰম্ভ কৰিব লাগে নিশ্চয় বেয়া হয়তো পাব লগা হবও পাৰে দিয়ক যদি লাগিলে বু হাবায় কত দেখা দেখা লাগে সারক জানৈ লাগে সারক ও গরম দিনটো গরম নঠে আমাৰ সারৰ হোচাই সার বেলাগত বেলাক ধৰনৰ হাই ঐ বেলাক ধৰনৰ ও পুখুৰি tasse মা সার কোলে ক্লাস সারৰ আছে তিনখন কৈ দিগল দিগল বাস হাই ঐ দিগল বাস ও গাইছকল ষ্টপ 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 গান্তু পৰ মূল কবলগা বহুকেইটা কথাই আছে আমাক কৈ দিয়ক ছা কৈ দিয়ক কি কি মানে ইয়াত বিধি পঠালি আছে আপোনাক কোন প্ৰথমতে পয়া লগা ছাৰ বুলি তহতে মোক কবলে হাহ কত পালি আইয়ো ছাৰ ও আপুনি ছাগে গম পোৱাই নাই পয়া লগা মানে আমাৰ ডিষ্ট্ৰিক্ট বৰ ইন্টেলিজেন্ট পয়া লগা শব্দৰ অৰ্থ হৈছে ইন্টেলিজেন্ট ব্যক্তি হয় নেকি বাও

দিগল দিগল বাছ কিনি মেলি ঘৰৰ চকে চন হজাই মেলি থৈ দিছে হা হেকিখন কি বাছ হব নোৱাৰে নি খিলনিয়া বাছ হলে কি হব ও তোহতে মানে ইমান পয়সা লাগে গলি তেন যদি ভালে আছে দে ভালে আছে মুখ লয় তা মানে আলটিমেট কবলে গলে তোহতে পজিটিভলি গান লিখিছ ন একদম স্যার আপুনি আকো কমপ্লেইন কৰি বৈ নোৱাৰে মানে কোবা যদি কিবা কমপ্লেইন আহি পৰে তেনতে গম পাব যে হয় আমাৰ ডিসনেৰিট

বগা ঘূৰাৰ ওপৰত ডাঙৰীয়া অহা বুলি অন্ধবিশ্বাস যিয়েই নহওক বিশ্বাস বিশ্বাস নকৰিলে ঘোঁৰাৰ মালিক ওলাল তাৰ পাছতে কনট্ৰভাৰ্চি বাপ্পেকে হৈ গল আৰম্ভ হয়তো মইতো গম পোৱা নাছিলো নহয় অ শুনি আছো কণ্ঠভাৰ্চিবিলাক দেখি আছো কিন্তু শেষ হোৱাৰ পাছত ইমানকেইটা ট্ৰল কৰি থকা হৈছে সিহঁতক এতিয়া বাৰু সেই মহিলা কেইগৰাকীয়ে মানসিক অশান্তিত ভুগি থকা নাই নে সকলোৱে আমি ভাবোঁ যে সেই মহিলা কেইগৰাকীয়ে হ'ব পাৰে বহুতে বিশ্বাস নকৰে অন্ধবিশ্বাস বুলি কিন্তু কিবা এটা নহয় কিবা এটা হৈ আছিল সেইবাবেহে এনেকুৱা এটা ঘটনা সংঘটিত হ'ল এতিয়া জানো আমি এইবিলাকক ট্ৰ'ল কৰি থাকিব লাগে

বাৰু বাৰু তেনে কোনেও যাতে বেয়া চেয়া নেপায় তাকে আৰু সৰ্বশেষত দে তেনে গাই আজিলে ইমানতে আজি আমাৰ ক্লাছটো খতম কৰি দিওঁ প্ৰথমতে শুনিলো গান তাৰপিছত এইটো কি কবি আও বাৰু তেনে যদি আজি আৰম্ভণি গীতটো ক্লজিং শ্লজিং মৰাণ নহওক দিয়ক তেনে ইমানতে আজিলে বিদায়